Hello, good afternoon, students. Welcome to biology classes. I was continuing biotechnology and principles and processes. তোমালোকক মই biotechnology principles and processes নামৰ চেপ্টাৰটো ষ্টাৰ্ট কৰিছিলোঁ। আজি মই তোমালোকক ৱেলকাম কৰিছোঁ সেশন নম্বৰ 3 লৈ। I welcome you to the session number 3 of biotechnology principles and processes this chapter. Okay, in last class I have described mostly about the different types of tools that are required in recombinant DNA technology. তোমালোকে মন কৰিবা biotechnology, recombinant DNA technology আৰু genetic engineering এই তিনিটাৰে synonymy হয় আটাইকেইটা মিনিং একেটাই আৰু ওভাৰঅল প্ৰসেসটো হৈছে কি ইয়াৰ দ্বাৰা আমি কোনোবা এটা অৰ্গানিজমৰ সাধাৰণতে এটা মাইক্ৰবছৰ DNA মডিফাই কৰিব পাৰো আৰু সেই মডিফাই কৰি পেলাই তাক আমি হিউম্যানৰ প্ৰটিন বা আদাৰ ডিজায়াৰ্ড প্ৰটিন ব্লক সাধাৰণতে আমি অবটেইন কৰিব পাৰো ইউজুৱেলি এই প্ৰসেসটো মানুহৰ বেনিফিটৰ কাৰণে যেহেতু এপ্লাই কৰা হৈছে গতিকে হিউম্যানৰ ডিজায়াৰ্ড জিন অফ চইচ are usually inserted into the bacteria or other organisms in such a way that we obtain human protein required for our essential activities such as insulin. আমি সবে জানো যে diabetes mellitus is today producing a havoc to our human society. Human society এটা insulin deficiency disease যেটো আমি diabetes mellitus কওঁ তোমালোকৰ মনত আছে কি জানি diabetes mellitus হল insulin deficiency disease. It is a diabetes. কিন্তু diabetes আমি দুই ধৰণৰ পাওঁ এবিধক আমি কওঁ diabetes mellitus আৰু আনবিধক আমি কওঁ diabetes insipidus. Diabetes mellitus নামৰ যেটো ডিজিজ এটো হৈছে ইনসুলিন ডেফিসিয়েন্সি ডায়াবেটিস কয় কিন্তু diabetes insipidus আমি যেটো কওঁ এটো হৈছে pituitary diabetes মানে pituitary onset diabetes আৰু যত ADH antidiuretic hormone নামৰ হৰমনটো ডেফিসিয়েন্সি হয় এটা এই ইনসুলিন ডেফিসিয়েন্সি ডায়াবেটিস যেটো diabetes mellitus it is now one of the most threatening disease throughout the human society of the world. গোটে পৃথিৱীতে এটা সাধাৰণতে ডেডেড ডিজিজ হৈ পৰিছে আৰু ইয়াৰ মেইনলি ইয়াৰ অকল যে ৰুলটো এনেকুৱা নহয় যে ই ব্লাড সুগাৰ লেভেল বাঢ়ে বা ইউৰিনত সুগাৰ বাহিৰলৈ ওলাই যায় সেইটো নহয় কিন্তু সেকেন্ডাৰী ইফেক্ট যিবিলাক প্ৰডিউচ হয় যিবিলাক গৌণ প্ৰক্ৰিয়া সাধাৰণতে ইয়াৰ লগত এছ'চিয়েটেড থাকে তাৰ কাৰণে কিডনিটো হয়তো কেতিয়াবা ডেমেজ হয় মানুহৰ আই ডেমেজ হ'ব পাৰে মানুহৰ এলাৰ্জি হ'ব পাৰে কিন্তু আনুষংগিক বহুত বিভিন্ন ধৰণৰ ৰোগে দেখা দিয়ে ডিজিজটো হ'লে মানুহৰ কিন্তু ডিজিজটো একচুৱেলি হৈছে diabetes mellitus কিন্তু তাৰ কাৰণে যিখিনি সেকেন্ডাৰী ইফেক্ট পৰিছে তাৰ কাৰণেহে মানুহবিলাকৰ প্ৰবলেম হয় most culminable effect of diabetes mellitus is on the kidney okay কাৰণ কি হয় নরমালি আমাৰ ব্লাডত সুগাৰৰ পৰিমাণটো কিমান থাকে 90 to 120 মিলিগ্ৰাম পাৰ ডেসিলিটাৰ অফ the blood per 100 ml of blood কিন্তু যদি ইনসুলিন ঠিকে থাকে নাথাকে তেতিয়াহলে এই ব্লাড সুগাৰ পৰিমাণটো পাৰ্মানেন্টলি বাঢ়ি গৈ হয়তো 300 400 কিবা 500 পাই যাবগে পাৰে যদি গ্লুকোজৰ পৰিমাণটো বাঢ়ি যায় তাৰ মানে বডিয়ে একচুৱেলি ইনসুলিনৰ অভাৱত বডিয়ে গ্লুকোজ ইউজ কৰিব নোৱাৰা হয় আৰু সেই কাৰণে আমি যিখিনি কাৰ্বোহাইড্ৰেট খাওঁ বা গ্লুকোজ খাওঁ আটাইখিনি সুগাৰ আটাইখিনি গ্লুকোজ আটাইখিনি কাৰ্বোহাইড্ৰেট আমাৰ ইউৰিনৰ বাহিৰলৈ ওলাই গুচি যায় গতিকে গ্লুকোজ বাহিৰলৈ ওলাই যোৱাটো অৱশ্যে ইমান ডিষ্ট্ৰাকটিভ নহলহেঁতেন যদি এই গ্লুকোজ কিডনিয়ে ফিল্টাৰ কৰিবলগা হোৱাৰ কাৰণে কিডনিত যেটো ষ্ট্ৰেছ পৰে সেই ষ্ট্ৰেছটোহে আমাক প্ৰবলেম ক্ৰিয়েট কৰে গতিকে sometimes glucose remain deposited in our kidney and as a result infectious disease of different types can be created এখন infectious disease ক্ৰিয়েট হৈ যাব পাৰে গতিকে সেই এডিশনাল যিবিলাক ইফেক্ট হেতুহে বেছি ইম্পৰ্টেন্ট বা দিজ আৰ একচুৱেলি প্ৰিভেন্টেবল গতিকে diabetes mellitus is one of the most dreaded disease now in the present society আৰু সেই কাৰণে আমি diabetes mellitus কন্ট্ৰোল কৰিবৰ কাৰণে আজিকালি ইনসুলিন জিন আৰ্টিফিশিয়ালি সিনথেসাইজ কৰিব পাৰিলো কিন্তু আজিকালি আমি হিউম্যানৰ ইনসুলিন জিনটো যদি আমি ব্যাকটেৰিয়াত সিনথেসাইজ কৰিব পাৰো তেতিয়াহলে কি কৰা হয় আমি ব্যাকটেৰিয়াতে হিউম্যান ইনসুলিন প্ৰডিউস কৰিব পাৰিম যেটো মানুহৰ ক্ষেত্ৰত এটো পসিবল নহয় গতিকে বাই ইউজিং হিউম্যান ইনসুলিন জিন in E. coli bacteria we can produce a huge quantity of human insulin যাক আমি হিমুলিন বুলি কওঁ অৱশ্যে এখানে মন কৰিবা মই অকল হিউম্যান ইনসুলিন কৈছো হিউম্যান ইনসুলিন নহয় বেলেগ বিভিন্ন ধৰণৰ প্ৰটিন প্ৰডিউস কৰিব পৰা যায় আমি যাক ৰিকম্বিনেন্ট প্ৰটিন বুলি কওঁ গতিকে এনেকুৱা ৰিকম্বিনেন্ট প্ৰটিন বিভিন্ন ধৰণৰ কাৰণত আহিব পাৰে তোমালোকে পাইছা কি জানি OKT3 Rio Pro angiotensin বা interferon interleukin হিমুলিন ভিটামিন ডি ক্যালসিফেরল যেটা আমি কওঁ এবিলাক আজিকালি ৰিকমেন্ডেড ড্ৰাগ হিচাপে প্ৰডিউস কৰা হৈছে ব্যাকটেৰিয়াবিলাক ইউজ কৰি গতিকে up till now approximately 30 to 35 different types of such recombinant proteins are produced by using bacteria throughout the world তাৰে ভিতৰত ইন্ডিয়াত এতিয়া প্ৰায় 10টা মান 12টা মানহে ইউজ কৰা হৈছে তাৰ ভিতৰতে এইগিৰা মই যিগিৰা এক্সাম্পল তোমাক দিলো
গতিকে ৰিকম্বিনেণ্ট প্ৰটিনটো আমি আজিকালি প্ৰডিউচ কৰোঁ বাই ইউজিং জেনেটিক ইঞ্জিনিয়াৰিং টেকনিক সেইটোৱে ইয়াৰ স্পেচিয়েলিটি কিন্তু তাৰ কাৰণে আমি কিছুমান জেনেটিক ইঞ্জিনিয়াৰিঙৰ কাৰণে আমি DNA কাৰোবাৰ মডিফাই কৰিব লাগিব এই মডিফিকেশ্যনৰ কাৰণে আমি কিছুমান টুল লাগিব সেই টুলকেইটাৰ বিষয়ে মই আগৰ ক্লাছত তোমালোকে ক'লোঁ টুলকেইটাৰ ভিতৰত মেজৰ টুলছ আৰ দ্য এনজাইমছ লাইজিং এনজাইম আৰু ক্লিভিং এনজাইম আমি লাইজিং এনজাইমটোৰ দ্বাৰা কোনোবা এটা হোষ্টৰ পৰা DNA অবটেইন কৰিব পাৰোঁ কিন্তু ক্লিভিং এনজাইমৰ দ্বাৰা বাই ইউজিং ক্লিভিং এনজাইম উই কেন কাট দ্য DNA অফ some organisms genes we can extract thereby হয়তো আমি যদি জিনৰ এক্সট্ৰেক্ট কৰিবলগীয়া হয় তেতিয়াহ'লে DNA কাটিব লাগিব DNA কাট কৰিবৰ কাৰণে আমাক ক্লিভিং এনজাইম লাগিব কিন্তু DNA কাটিং এনজাইমটো সাধাৰণতে DNAs হয় এই DNAs বিলাক মই কৈছিলোঁ আগৰ ক্লাছতে তিনি প্ৰকাৰ পোৱা যায় কিছুমান হ'ল এক্সোনিউক্লিয়াছ যিবিলাকে DNA বাহিৰৰ ফালৰ পৰা কাট কৰে আৰু ইহঁতে সাধাৰণতে সিংগল নিউক্লিঅটাইডছ অফ দ্য DNA হে ক্ৰিয়েট কৰিব পাৰে আৰু আনবিধ হ'ল নৰ্মেলি এণ্ডোনিউক্লিয়াছ অকল অনলি এণ্ডোনিউক্লিয়াছ যিবিলাকে ছিংগল স্ট্ৰেণ্ডেড DNA কাট কৰে আৰু মিডলৰ পৰা কাট কৰে DNA মাজৰ পৰা কাট কৰে কিন্তু most commonly use enzymes nucleases that means by restriction and most commonly use cleaving enzymes are restriction endonuclease and they are extracted by first of all discovered by Werner Arber and his co-workers Werner Arber Daniel Nathan Hamilton Smith discover কৰিছিল যাৰ কাৰণে তেওঁলোকে নোবেল প্ৰাইজ অৱশ্যে পাই থৈছে কিন্তু এতিয়া কথা হ'ল restriction endonuclease হয় কি they are exactly speaking they are DNase enzyme that can cut specific sequences of the target DNA molecule তাৰমানে হেৰি স্পেচিফিক DNA টাৰ্গেটৰে এক কৰিব পাৰে গতিকে প্ৰতিটো ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়াছ এতিয়ালৈকে প্ৰায় 900 মান এনেকুৱা ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়াছ ডিস্কভাৰ কৰা হ'লেও প্ৰত্যেকৰে কিন্তু টাৰ্গেট সাইটটো বেলেগ বেলেগ হয় different restriction endonucleases have different target sites of action on the DNA molecule and produces specific DNA segments by specific genes গতিকে আমি টাৰ্গেট সাইটত এক কৰা অনুসৰি এপ্লাই কৰি আমি স্পেচিফিক জিন অবটেইন কৰিব পাৰোঁ সেইকাৰণে কৈছোঁ মই ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়াছেছ আৰ ৰিকুৱাৰ্ড টু আইচলেট জিন বা আইচলেট DNA ওকে আইচলেশ্যনৰ কাৰণে আমাক পিউৰিফিকেশ্যনৰ কথা কাৰণ আইচলেশ্যনৰ কাৰণে লাগিব গতিকে কাটি পেলাই মানে পিচ কৰি পেলাই ঠাইতে থৈ দিয়ে প্লাজমিডৰ পৰা কাটিব পাৰোঁ বা হিউমেন DNA পৰা কাটিব পাৰোঁ য'তেই নাকাটো এতিয়া আল্টিমেটলি DNA কাটিব পাৰে টুকুৰা জিন ইনডিউচ কৰিব পাৰে সেইটো ৰেষ্ট্ৰিকশ্যন এই ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়াছবিলাকৰ তোমাক কেইবাটাও এক্সাম্পল মই আগৰ ক্লাছত দি থৈছোঁ EcoR1 EcoR2 BMH1 SL1 বা Hindi3 Hindi2 PV1 PV2 PST1 SL1 এইবিলাক ঢেৰ এক্সাম্পল আমি পাওঁ আজিকালি আৰু আটাইবিলাক এণ্ডোনিউক্লিয়াছ কিন্তু মষ্টলি বেক্টেৰিয়াৰ পৰা এক্সট্ৰেক্ট কৰা হৈছে প্লাছ ইষ্ট বা বেলেগ অৰ্গেনিজ পৰা এতিয়ালৈকে এক্সট্ৰেক্ট কৰা হোৱা নাই গতিকে যিয়ে নহওক বেক্টেৰিয়াৰ পৰা আমি ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়াছ পাওঁ আৰু যাৰ দ্বাৰা আজিকালি DNA আইচলেশ্যন পচিবল হৈছে DNA পিউৰিফিকেশ্যনো পচিবল হৈ গৈছে কিন্তু আমি এনেকৈ কাট কৰোঁতে কেতিয়াবা DNA এনেকুৱা এটা মিক্সাৰ পাই যাওঁ য'ৰ পৰা আমি ডিজায়াৰ্ড জিনটো অবটেইন কৰিবলৈ অলপ অসুবিধা হয় কিন্তু এতিয়া এটা টেকনিক ডেভেলপ হ'ল টেকনিকটোৰ নাম হ'ল আগাৰোজ জেল ইলেক্ট্ৰফৰেচিছ বা এইজ শ্বৰ্টলি কোৱা হয় আৰু এই প্ৰচেছটোক আমি ইলেক্ট্ৰলাইচিছ টেকনিকৰ দ্বাৰা DNA মলিকুলটোক এটা মিক্সাৰৰ পৰা ছেপাৰেট কৰি ল'ব পাৰোঁ তোমালোকে জানা কিজানি DNA ফুল ফ্লেজ নেমটো কি আছিলে ডিঅক্সিৰাইবোনিউক্লিক এচিড তাৰমানে DNA এটা এচিড হয় তো যিহেতু এচিড হয় ইয়াক আমি আয়নাইজ কৰিব পাৰিম DNA মলিকুল কেন বি আয়নাইজ এণ্ড ছেপাৰেটেড বাই ইলেক্ট্ৰিক ফিল্ড এইটো ইলেক্ট্ৰফৰেচিছ প্ৰচেছটো ইলেক্ট্ৰলাইচিছৰ দৰে একে হয় কিন্তু যিটো মিডিয়াম ইউজ কৰা হয় মিডিয়ামটোৰ নাম হ'ল আগাৰোজ এটা কাৰ্বহাইড্ৰেটৰ নাম আৰু ইয়াক সাধাৰণতে কিছুমান মেৰাইন এলগিৰ পৰা অবটেইন কৰা হয় মেৰাইন এলগিটোৰ নাম হ'ল গ্ৰেচিলেৰিয়া মষ্টলি ইউজ কৰোঁ বা গেলিডিঅলা এনেকুৱা কিছুমান অ'কে তাৰমানে মেৰাইন ৰড'ফাইচিয়ান এলগি ৰেড এলগিৰ পৰা অবটেইন কৰা এটা কাৰ্বহাইড্ৰেটৰ নামে হ'ল আগাৰ বা আগাৰোজ এই আগাৰোজ ইউজ কৰি আজিকালি জেল ইলেক্ট্ৰফৰেচিছ কৰা হৈছে মানে DNA ছেপাৰেশ্যন কৰা হৈছে পিউৰিফিকেশ্যন কৰা হৈছে DNA মানে ফ্ৰম এ মিক্সাৰ অফ DNA ধৰা তোমালোকে প্লাজমিডৰ পৰাই DNA কাটিলা কিন্তু এনজাইম ৰেষ্ট্ৰিকশ্যনলৈকে এপ্লাই কৰি আমি কাঠহে প্ৰডিউচ কৰিলোঁ ছেপাৰেশ্যন কৰিব নোৱাৰোঁ সেইটো মিক্সাৰতে থাকি যাব সেই মিক্সাৰৰ পৰা আমি স্পেচিফিক DNA অবটেইন কৰিবলগীয়া হ'লে আমি আগাৰোজ জেল ইলেক্ট্ৰফৰেচিছ বা অভাৰঅল জেল ইলেক্ট্ৰফৰেচিছ ল'ম কিন্তু জেল ইলেক্ট্ৰফৰেচিছ আগাৰোজ জেলটো হ'ল এইজ আৰু কেতিয়াবা আমি পলিকাৰ্বনেট জেল ইলেক্ট্ৰফৰেচিছ ইউজ কৰোঁ তাক আমি পেজ বুলি কওঁ কিন্তু পেজটো আমাৰ কেতিয়াবা লিখা নাই গতিকে আমাক কেতিয়াবা প্ৰয়োজন নাই গতিকে এইজ বা আগাৰোজ জেল ইলেক্ট্ৰফৰেচিছ এই আগাৰোজ জেল ইলেক্ট্ৰফৰেচিছ টেকনিকটো প্ৰথমতে আন্দ্ৰে টাইচিলিয়াছ নামৰ এজন চাইণ্টিষ্টে ডিস্কভাৰ কৰিছিল আন্দ্ৰে টাইচিলিয়াছ ডিস্কভাৰ আগাৰোজ জেল ইলেক্ট্ৰফৰেচিছ ইন 1937 এতিয়া কিন্তু আগাৰোজ জেল ইলেক্ট্ৰফৰেচিছ অকল DNA যে আইচলেট কৰিম এইটো নহয় যিকোনো চাৰ্জেবল বা মলিকুল আমি আইচলেট কৰিব পাৰোঁ আগাৰোজ জেল ইলেক্ট্ৰফৰেচিছৰ দ্বাৰা গতিকে চাৰ্জেবল মলিকুল ছেপাৰেট কৰোঁতে সিহঁতৰ চাৰ্জৰ মেগনিচিউডৰ ওপৰত বেছ কৰি যে তোমালোকে জানা DNA মলিকুল নিগেটিভলি চাৰ্জ গতিকে আমি DNA চলিউশ্যনটোত যদি আগাৰোজ জেল ইলেক্ট্ৰফৰেচিছৰ মিডিয়ামত পেলাই দিওঁ তেতিয়া DNA কি হ'ব সিহঁতি পজিটিভ প'ল বা এন'ডৰ ফালে মুভ কৰিব
এই মাইগ্ৰেটৰী ভেলুটো সাধাৰণতে ডিপেণ্ড কৰিব তাৰ DNA মলিকুলটোৰ চাৰ্জ কিমান, DNA সাইজ কিমান। দ্য স্মলাৰ দ্য সাইজ দ্য গ্ৰেটাৰ উইল বি মাইগ্ৰেটৰী এবিলিটি। যদি সৰু মলিকুল হয় তা মাইগ্ৰেশ্যন ভেলুটো খুব বেছি হ'ব, সোনকালে পলৰ ফালে এনডৰ ফালে মুভ কৰিব। গতিকে আমি এনেকৈ এইদৰে সৰু ডাঙৰ DNA বিলাক আমি ছেপাৰেট কৰি ল'ব পাৰোঁ। অ'কে, এইটো হ'ল ছেপাৰেশ্যন প্ৰচেছ। তাৰমানে আমি আগাৰৰ জেল ইলেক্ট্ৰফৰেচিছৰ DNA মলিকুলটো মিক্সাৰ এটাৰ পৰা ছেপাৰেট কৰিব পাৰোঁ। ছেপাৰেট কৰাৰ পিছত আমি তাক ইলিউট কৰিম, পিউৰিফাই কৰিম। পিউৰিফিকেশ্যন প্ৰচেছটো অৱশ্যে ইলিউশ্যন কোৱা হয়। কিন্তু এইখিনিতে এটা কথা মন কৰিবা, আগাৰৰ জেল ইলেক্ট্ৰফৰেচিছ কৰাৰ পাছত DNA আগাৰছ প্লেটখনত লাগি থাকিব, কিন্তু আমি তাক সহজে ধৰা পেলাব নোৱাৰোঁ। কাৰণ আগাৰছ প্লেটখন সাধাৰণতে হোৱাইটিছ কালাৰ আৰু এক্সট্ৰেক্ট হোৱা DNA-খিনি হোৱাইট ইন কালাৰ। গতিকে হোৱাইট বেকগ্ৰাউণ্ডত হোৱাইট আমি সাধাৰণতে ছেপাৰেট কৰি ল'ব নোৱাৰোঁ কাৰণে এই প্লেটখন যদি আমি ইথিডিয়াম ব্ৰমাইড নামৰ এটা সলিউশ্যন মানে ষ্টেইন এটা ডাইৰ মাজেদি যদি পাছ কৰি দিওঁ বা এটা ডুবাই থৈ দিওঁ, তেতিয়াহ'লে এই DNA-খিনিয়ে অৰেঞ্জ বেণ্ড প্ৰডিউচ কৰে আৰু তেতিয়া ধৰা পৰি যায় প্লেটখনত। গতিকে উই কেন আইডেণ্টিফাই DNA segments by staining the agarose plate in a medium known as ethidium bromide. Ethidium bromide মনত ৰাখিবা সলিউশ্যনটোৰ নাম মানে ষ্টেইনিং এজেণ্টৰ নাম ইথিডিয়াম ব্ৰমাইড। গতিকে অৰেঞ্জ বেণ্ড পৰিব, সেই অৰেঞ্জ বেণ্ডখিনি আমি এতিয়া স্ক্ৰেচ কৰিম, মানে কাটি পেলাই ব্লক বনাম। আগাৰজৰ আগাৰজ যিবিলাক আছিল আমি কাটি পেলাই সিহঁতক পেৰাফিনৰ নিচিনাকৈ ব্লক বনাব পাৰোঁ। ব্লকখিনি আমি এতিয়া এটা কলাম ক্ৰমেটোগ্ৰাফি কৰি পেলাই তাত এটা সুইটেবল সলিউশ্যন, সুইটেবল সলভেণ্ট ইউজ কৰি ৱেক্সখিনি মানে আগাৰখিনি আমি আঁতৰাই দিম আৰু DNA-খিনি আমি ছেপাৰেট কৰি ল'ম। এই টেকনিকটো যিটো পিউৰিফিকেশ্যন হ'ল, মানে আগাৰজ জেলৰ পৰা DNA ছেপাৰেশ্যন প্ৰচেছটোক আমি কওঁ ইলিউশ্যন। গতিকে আগাৰজ জেল ইলেক্ট্ৰফৰেচিছ ইলিউশ্যনো আছে লগতে পঢ়িব লাগিব। গতিকে আল্টিমেটলি যিয়ে নহওক জেল ইলেক্ট্ৰফৰেচিছ আমি ছেপাৰেট কৰিলোঁ আৰু ইলিউশ্যন টেকনিকৰ দ্বাৰা পিউৰিফাই কৰিলোঁ। পিউৰিফাই কৰাৰ পিছত আমি ডিজায়াৰ্ড DNA পাই গুচি গ'লোঁ। সেই DNA-টো তাৰপিছত আমি কি কৰিম, এটা সুইটেবল হোষ্টত এটা ক্লনিং ভেক্টৰত আমি এডজাষ্ট কৰি দিম। এতিয়া তোমালোকক সুধিব পাৰে ক্লনিং ভেক্টৰনো কি, মানে ছেকেণ্ড কম্পনেণ্ট যিটো আমি পাব পাৰোঁ। ছেকেণ্ড কম্পনেণ্ট মানে ছেকেণ্ড টুল ৰিকুৱাৰ্ড ফৰ ৰিকমেণ্ডেড DNA টেকনলজি ইজ দ্য ক্লনিং ভেক্টৰ। দ্য ক্লনিং ভেক্টৰ মানে হ'ল, বা এইটো চিম্পলি আমি ভেক্টৰটো প্ৰথমতে কৈ লওঁ, ভেক্টৰ ইজ দ্য প্লাজমিড বা এনেকুৱা ভেক্টৰ ইজ দ্য DNA। কমনলি ইউজ ভেক্টৰ ইজ প্লাজমিড বা বেক্টেৰিয়াফাজ DNA। কিন্তু ইয়াৰ উপৰিও কেতিয়াবা আমি ফাজমিড, কজমিড, বেক্টেৰিয়েল আৰ্টিফিচিয়েল ক্ৰম'জম, ইষ্ট আৰ্টিফিচিয়েল ক্ৰম'জম এইবিলাকো ইউজ কৰোঁ। কিন্তু most common kind of vector DNA বা ক্লনিং ভেক্টৰ ইউজ ইন জেনেটিক ইঞ্জিনিয়াৰিং এক্সপেৰিমেণ্ট ইজ দ্য প্লাজমিড। কেতিয়াবা আমি বেক্টেৰিয়াফাজ DNA-ও লওঁ, কিন্তু বেক্টেৰিয়াফাজ DNA লোৱাত এটা সুবিধা আছে, সেইটো হ'ল কি বেক্টেৰিয়াফাজ DNA-ৰ দ্বাৰা আমি ডাঙৰ DNA মলিকুল, ডাঙৰ জিন আমি ট্ৰান্সফাৰ কৰিব পাৰিম বেক্টেৰিয়ালৈ। আচ্ছা, কিন্তু যিয়ে নহওক আল্টিমেটলি আমি কি কৰোঁ, প্লাজমিড ইজ দ্য কমনেষ্ট কাইণ্ড অফ ভেক্টৰ ডেট ইজ ইউজ ইন জিন ক্লনিং টেকনিক। জিন ক্লনিং টেকনিকত আমি ইউজ কৰা কমনেষ্ট এজেণ্টটো হ'ল প্লাজমিড। এতিয়া প্লাজমিড হয় কি, তেনেকৈ তোমালোকক সুধিব পাৰে। প্লাজমিডছ আৰ some extrachromosomal circular double-stranded DNA possessed by certain strains of bacteria. অৱশ্যে সব বেক্টেৰিয়াত আমি প্লাজমিড নাপাওঁ। ই কোলাই বেক্টেৰিয়া ইজ ওৱান such example where we find আমি পাব পাৰোঁ। এগ্ৰ'বেক্টেৰিয়াম টিমেফিচিয়েন্স আৰু এটা বেক্টেৰিয়া য'ত আমি প্লাজমিড পাওঁ। তেনেকৈ ৰাইজোবিয়াম ইজ আনাদাৰ এক্সাম্পল where we find plasmid. Although plasmids are not essential for survival of the host bacteria, যিটো বেক্টেৰিয়াই প্লাজমিড পজেছ কৰে তাত প্লাজমিডৰ সিমান ইম্পৰ্টেঞ্চ নাথাকিলেও কিন্তু প্লাজমিডে কিছুমান এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি মানে কিছুমান এক্সট্ৰা কেৰেক্টাৰ বেক্টেৰিয়াক প্ৰদান কৰে। They contribute some extravagant characters to bacteria. For example, the নিপ প্লাজমিড থকাৰ কাৰণে নাইট্ৰজেন ফিক্স কৰিব পাৰে ৰাইজোবিয়াম বেক্টেৰিয়াটোৱে। তেনেকৈ কোল প্লাজমিড আমি পাম, আৰ প্লাজমিড পাম, এনেকুৱা বহুত ধৰণৰ প্লাজমিড আছে। তথাপিতো কিন্তু অভাৰঅল প্লাজমিডৰ সিমান এছেঞ্চিয়েল নহয়, সিমান ছাৰ্ভাইভেল ভেলু নাই। কিন্তু প্লাজমিডৰ এটা বৈশিষ্ট্য আছে কি আমি প্লাজমিডক উই কেন কালেক্ট ফ্ৰম দ্য বেক্টেৰিয়েল হোষ্ট, মানে হোষ্ট যিটো বেক্টেৰিয়া পজেছ কৰে প্লাজমিড, তাৰ পৰা আমি প্লাজমিড উলিয়াই লৈ আহিব পাৰিম বাই লাইজিং ট্ৰিটমেণ্ট, লাইচোজাইম এনজাইমৰ ট্ৰিটমেণ্টৰ দ্বাৰা। আনি পেলাই প্লাজমিডটো যদি কাটি পিচ কৰি আকৌ ৰিজইন বেলেগ জিনৰ দ্বাৰাও কৰি দিওঁ, তেতিয়াও কিন্তু প্লাজমিডটোৱে হোষ্ট বেক্টেৰিয়াটোক একো হেম্পাৰ নকৰে। আৰু সেই এডভান্টেজটোৰ কাৰণে আমি প্লাজমিডটোক উলিয়াই আনি আজিকালি তাক টুকুৰা কৰি তাত বেলেগ জিন ইণ্ট্ৰডিউচ কৰি পেলাই প্লাজমিড আকৌ ৰিইণ্ট্ৰডিউচ কৰি দিলেও বেক্টেৰিয়াটো একো যিহেতু নহয়, গতিকে আমি তাক ইউজ কৰিব পাৰোঁ। নহ'লে প্লাজমিড কেন ইজিলি পিক আপ ফৰেন DNA, আৰু ডেট ইজ দ্য বেষ্ট এডাপ্টেড ভেলু অফ প্লাজমিডছ ডেট ইজ ইউজফুল ফৰ জেনেটিক ইঞ্জিনিয়াৰিং টেকনিক। গতিকে আজিকালি তেতিয়াহ'লে প্লাজমিডবিলাক বেক্টেৰিয়াৰ পৰা এক্সট্ৰেক্ট কৰা হৈছে, কিন্তু তাক আজিকালি বিভিন্ন ধৰণে মডিফাই কৰা হৈছে আৰু চুইটেবল ডিজায়াৰ্ড জিন ভৰাই থোৱা হৈছে।
তাহলে এটা প্লাজমিডৰ হেডৰ ক্যাৰেক্টাৰ এটা PBR322 UC119 UC117 এইবিলাক কেইটামান খুব ধুনীয়া এক্সাম্পল আছে প্লাজমিডৰ কিন্তু এইটা আৰ্টিফিশিয়াল প্লাজমিড কোৱা আছে কাৰণ ইহঁতক সায়েন্টিস্ট বিলাকে তেওঁলোকে সায়েন্টিস্টে ইয়াক মডিফাই কৰিছে বিভিন্ন ধৰণে according to their wish they modify them. One such good example of plasmid that is given in our syllabus, included in our syllabus, is PBR322. Yet P for plasmid or BR, which is the superscript it all Bolivar Rodriguez, the two authors who first of all described this plasmid or synthesized this plasmid first. Okay, Bolivar or Rodriguez number doesn't scientist a plasmid to describe কৰিছিল কিন্তু 322 হল code number of the room where they are developed মানে এই প্লাজমিড ডিসকভাৰ কৰা হৈছিল বা ডেভেলপ কৰা হৈছিল তেলে যে নহক PBR322 was such example of artificially developed plasmid কিন্তু এটা প্লাজমিডক বা এটা ভেক্টৰ DNA কোন গিটা ক্যাৰেক্টাৰ থাকিব লাগিব যাৰ কাৰণে আমি ক্লোনিংত ইউজফুল হ'ব মানে টু ফেচিলিটেট ক্লোনিং অফ জিনছ ইনটু প্লাজমিড or into a vector there must be certain characters present and those characters are mostly included 3 so মানে তিনটা character minimum থাকিব লাগিব এটা প্লাজমিডৰ বা একটা ব্যাক্টেৰিয়াফেজৰ DNA বা ওভাৰঅল এটা ভেক্টৰৰ যেটা আমি ক্লোনিং এক্সপেৰিমেন্টত ইউজ কৰিম ৰিকমেন্ডেড DNA টেকনলজি ইউজ কৰিম ক্লোনিংত জিন ক্লোনিংত এটো তিনটা character থাকিব লাগিব তিনটা সিলেক্টিভ সালাইন ফিচাৰ থাকিব লাগিব তাৰ প্ৰথমটো হল OD তোমালোকে এইটো যেটো ৰাইট হ্যান্ড সাইডৰ মই যেটো ডায়াগ্ৰাম ড্ৰ কৰিছো এইটো PBR32 ডায়াগ্ৰাম লিখিছো ORI লিখিছো লেফট ডাউন এটা ফিগাৰ লেফটৰ ফালে তলৰ ফালে এটা OD নাম OD হল ইট ইজ দ্য স্পেসিফিক সাইট অফ দ্য প্লাজমিড where origin of replication take place গতিকে প্লাজমিডত বা ভেক্টৰত অৰিজিন নামৰ প্লেসটো OD টো থাকিব লাগিব যত ৰেপ্লিকেশন অৰিজিন তাৰমানে ই মাল্টিপ্লাই কৰিব পাৰিব লাগিব প্লাজমিডটো ই ডাবলিং হ'ব পাৰিব লাগিব এটো OD কাৰণে হয় OD থাকিলেহে প্লাজমিড এটা ইউজ কৰিব পাৰিম আৰু ইয়াত সেকেন্ড পাৰ্ট টো ROP দেখুৱাইছো ROP replication of plasmid it is actually that part of the plasmid which produces protein for replication of the plasmid required মানে যে প্লাজমিডৰ ৰেপ্লিকেশনৰ কাৰণে লগা প্ৰটিন বিলাক বা এনজাইম বিলাক এই ROP ৰিজনতে প্ৰডিউস হয় এটো আমি PBR32 টা ক্যাৰেক্টাৰ দিয়া আছে কিন্তু তেলে OD হল হেতু সাইড আৰু সেকেন্ড পাৰ্ট টো হল সিলেক্টেবল মাৰ্কাৰ ফাৰ্স্ট টো OD সেকেন্ড টো সিলেক্টেবল মাৰ্কাৰ থাৰ্ড টো হল ক্লোনিং সাইট বা ৰেস্ট্ৰিকশন ডাইজেশন সাইট ওকে তিয়া selectable marker কি এটা ক্লোনিং ভেক্টৰ কিয় থাকিব লাগে selectable marker refer to some antibiotic resistant genes present in PBR322 selectable marker হল দুটা ampicillin resistant gene দুটা antibiotic resistant gene এটা নাম হল AMPR লেফট হ্যান্ডত দেখাছে তোমালোকে আৰু আনটো হল TETR মানে ampicillin resistant gene আৰু tetracycline resistant gene এইগিটা হল antibiotic resistant gene আৰু এইগিটা হল selectable marker for PBR322 আৰু selectable marker বুলি কিয় কোৱা আছে কাৰণ আমি এই মাৰ্কাৰ গিটাত কিছুমান ৰেস্ট্ৰিকশন ডাইজেশন সাইট আছে বা এইগিটাৰ দ্বাৰা আমি ট্ৰান্সফৰমেশন হোৱা হোষ্ট আৰু ট্ৰান্সফৰমেশন নোহোৱা হোষ্টৰ ডিফাৰেন্সটো আনিব পাৰিম তাৰ মানে এই ব্যাকটেৰিয়াম পজেছিং ampicillin resistant gene tetracycline resistant gene can survive in ampicillin and tetracycline medium okay but a bacterium without possessing a AMPR or TETR cannot survive in such antibiotic medium tane ampicillin thoka medium aru tetracycline thoka medium tomaloke jana ampicillin aru tetracycline duitai hol antibiotic both of these two are antibiotics hai na ei antibiotic kira normally tomaloke ki jana antibiotic e hodai bacteria kill kore kintu antibiotic resistant gene jodi konba bacteria thake tetale he bacteria to he antibiotic odra kill nohobo তেতিয়া তাৰমানে আমি যদি এই প্লাজমিডটো ধৰা কোনবা ব্যাকটেৰিয়া ইন্ট্ৰোডিউস কৰিলো তেতিয়ালে যে ampicillin resistant gene থকাৰ কাৰণে বা tetracycline resistant gene থকাৰ কাৰণে এই ব্যাকটেৰিয়াটো তেনেকুৱা মিডিয়ামত সাৰ্ভাইভ কৰি থাকিব পাৰিব নহয় জানো তেলে হেকাৰণে আমি সিলেক্টেবল মাৰ্কাৰ কৈছো কাৰণ ইয়াৰ দ্বাৰা আমি ট্ৰান্সফৰমেন্ট এটা মানে ট্ৰান্সফৰমেন্ট ব্যাকটেৰিয়া এণ্ড নন ট্ৰান্সফৰমেন্ট ব্যাকটেৰিয়া আমি সিলেক্ট কৰিব ডিফাৰেন্স কৰি লিব পাৰিম ওকে তেলে এটো হল তোমালোকে গম পালা কি জানি selectable marker meaning to whole usually that refer to the antibiotic resistant gene the third important property present in the PBR322 important property to whole the presence of this one is cloning site or restriction digestion site in PBR322 in this plasmid artificial plasmid there are cloning sites present in the antibiotic resistant gene as well as in other parts of the plasmid throughout yat tomaloke dekha paise ki jeni ekbar upor phalor pora aha EcoR1
ইকোৱান তাৰমানে সেই যিটো এৰ' মাৰ্কটো দেখুৱাইছে তাত তাৰমানে এনেকুৱা এটা ছিকুৱেঞ্চ আছে য'ত ইকো R1 নামৰ ৰেষ্ট্ৰিকশ্যন এণ্টিনিউক্লিয়াছে এক্ট কৰিব পাৰে তেনেকৈ CLA1 এইটো CLA মানে কেৰিঅ'ফাইলন লেটাম তোমালোকে ৰেষ্ট্ৰিকশ্যন কেনেকৈ নামাকৰণ কৰা হয় তোমালোকে চাই ল'বা এইটো কেৰিঅ'ফাইলন লেটাম এইটো এটা অৰ্গেনিজিমৰ নাম আৰু ইয়াৰ পৰা অবটেইন কৰা ফাৰ্ষ্ট RE2 নাম হ'ল CLA1 তেনেকৈ হিন্দী 2 এইটো হ'ল হিমোফিলাছ ইনফ্লুৱেঞ্জা ষ্ট্ৰেইন ডি ছেকেণ্ড RE ডিস্কভাৰ্ড দেয়াৰ ফ্ৰম গতিকে এই এৰ'মাৰ্কবিলাকে দেখুৱাইছে তাত কিছুমান ৰেষ্ট্ৰিকশ্যন ডাইজেশ্যন চাইট থাকে কিছুমান পেলিণ্ডামিক ছিকুৱেঞ্চ থাকে য'ত এইকেইটা এনজাইমে এক্ট কৰিব পাৰে তেনেকৈ ইনচাইড দ্য টেট্ৰাচাইক্লিন ৰেজিষ্টেণ্ট জিন অলছ' উই ফাইণ্ড 2 ৰেষ্ট্ৰিকশ্যন ডাইজেশ্যন চাইটছ ফৰ BMH1 and SL1 BMH1 হ'ল বেচিলাছ এমাইলো লিকুৱেফেচিয়েন্স H ষ্ট্ৰেইন আৰু তাৰ পৰা এক্সট্ৰেক্ট কৰা ফাৰ্ষ্ট RE2 সেইকাৰণে BMH1 দ্বাৰা এক্ট কৰিব পৰা চাইটো SL1 হ'ল ষ্ট্ৰেপ্ট'মাইচিছ এলবাছ সেইটো এটা বেক্টেৰিয়াৰ নাম তাৰ পৰা ফাৰ্ষ্ট এক্সট্ৰেক্ট কৰা এনজাইমটো SL1 তাৰমানে টেট্ৰাচাইক্লিন ৰেজিষ্টেণ্ট জিনত থকা দুটা ৰেষ্ট্ৰিকশ্যন ডাইজেশ্যন চাইটৰ নাম কোৱা স্কুলত তোমালোকে এনেকৈ আহিব তোমালোকে ক'ব লাগিব কি BMH1 আৰু SL1 ক'ত থাকে টেট্ৰাচাইক্লিন ৰেজিষ্টেণ্ট তেনেকৈ এম্পিচিন ৰেজিষ্টেণ্ট জিনৰো দুটা আছে এটা হ'ল PV1 মানে এইটো হ'ল প্ৰটিয়াছ ভালগেৰিছ 1 আৰু PST1 মানে প্ৰভিডেঞ্চিয়াছ ষ্টুৱাৰ্টি 1 অ'কে ঠিক তেনেকৈ আৰু এটা আছে PV2 এইটো কিন্তু ৰ'প বা ৰেপ্লিকেশ্যন অফ প্লাজমিড পৰ্চনতহে আছে এইটো PV প্ৰটিয়াছ ভালগেৰিছ 2 গতিকে এইবিলাক হ'ল ক্লনিং বা ডাইজেশ্যন চাইট আমি ৰেষ্ট্ৰিকশ্যন ডাইজেশ্যন চাইটৰ দ্বাৰা কেতিয়াবা এই জিনবিলাকক ইনএক্টিভ বা এক্টিভ কৰিব ল'ব পাৰোঁ কাৰণ ৰেষ্ট্ৰিকশ্যন ডাইজেশ্যন চাইটত যেতিয়া কোনোবা ৰেষ্ট্ৰিকশ্যন এনজাইমে এক্ট কৰে একচুৱেলি তেতিয়াহ'লে তাত নতুন জিন ইনচাৰ্চন হ'ব ইনচাৰ্চন হ'লে এণ্টিবায়'টিক ৰেজিষ্টেঞ্চ যেতিয়া কাম নকৰিব তাৰমানে ইফ উই এলাউ BMH1 টু এক্ট অন দ্য টেট্ৰাচাইক্লিন ৰেজিষ্টেণ্ট জিন or SAL1 to act on the tetracycline resistant gene or PV1RE to act on the ampicillin resistant gene but PST1RE to act on the ampicillin resistant then due to introduction of new genes both the genes will be unable to do work মানে ampicillin resistant gene function নাইকিয়া হ'ব আৰু tetracycline resistant gene function নাইকিয়া হ'ব আৰু as a result the tetracycline resistant gene কাম নাইকিয়া হোৱাটো আমি এইটো insertional inactivation বুলি ক'ম this process of inactivating active gene by introduction of new genes through restriction nucleus digestion is known as insertional inactivation এনেদৰে আমি আল্টিমেটলি ক'ব পাৰোঁ এই তিনিটা প্ৰপাৰ্টি থাকিব লাগিব কি পালে তেতিয়াহ'লে এটা প্লাজমিডত বা এটা ভেক্টৰ ক্লনিং ভেক্টৰত কি প্ৰপাৰ্টি থাকিব লাগিব চেলাইন ফিচাৰ এইকেইটা হ'ল অৰি সিলেক্টেবল মাৰ্কাৰ আৰু ৰেষ্ট্ৰিকশ্যন ডাইজেশ্যন চাইট অ'কে এইটো হ'ল তোমালোকৰ টোটেল ইনফৰমেশ্যন অ'কে ইয়াৰ পাছত তোমালোকক ছয়টা মন্ত্ৰ সুধিব পাৰে এইটো আমি যদি প্লাজমিড মডিফাই কৰোঁ প্লাজমিডৰ দ্বাৰা আমি তেতিয়াহ'লে ইকলাই বেক্টেৰিয়া বা বেক্টেৰিয়াতহে জিন ট্ৰান্সফাৰ কৰিব পাৰিম যদি এনিমেলত আমি জিন ট্ৰান্সফাৰ কৰিবলগীয়া হয় বা প্লেণ্টত জিন ট্ৰান্সফাৰ কৰিবলগীয়া হয় তেতিয়াহ'লে আমি বেলেগ বেক্টেৰিয়া বা বেক্টেৰিয়া অৰ্গেনিজম ইউজ কৰিম হয় নহয় এনিমেলত ৰিট্ৰ'ভাইৰেল ভেক্টৰ ইউজ কৰা হয় প্লেণ্টত এগ্ৰ'বেক্টেৰিয়াম টিমেফিচিয়েন্স ইউজ কৰা হয় এগ্ৰ'বেক্টেৰিয়াম টিমেফিচিয়েন্স নামৰ যিটো বেক্টেৰিয়াটো চেল বেক্টেৰিয়া ইয়াৰো এটা স্পেচিয়েলিটি আছে কি ইট হেজ এ প্লাজমিড কল টাইপ্লাজমিড টিউমাৰ ইণ্ডুচিং প্লাজমিড আৰু এই প্লাজমিডটোত এটা DNA পাৰ্ট থাকে কল TDNA ট্ৰান্সফাৰেবল DNA সেই ট্ৰান্সফাৰেবল DNA পাৰ্টটো এই বেক্টেৰিয়ামটোৱে যেতিয়া এটা প্লেণ্টক এটেক কৰে তেতিয়া ট্ৰান্সফাৰেবল DNA পাৰ্টটো ট্ৰান্সফাৰ হৈ যায় আৰু প্লেণ্টটোত কিছুমান খহুৰ সদৃশ কিছুমান পাৰ্টিকুলাৰ প্ৰজেকশ্যন ডেভেলপ হয় আমি তাক এইবিলাক গল বা টিউমাৰ বুলি কওঁ তাৰমানে টিউমাৰ ডেভেলপ কৰে প্লেণ্টত যেতিয়া এগ্ৰ'বেক্টেৰিয়ামে এটেক কৰে গতিকে আমি সেইটো হেল্পৰ TDNA ৰ সহায় লৈ পেলাই আমি কেতিয়াবা প্লেণ্টত জিন ট্ৰান্সফাৰ কৰিব পাৰোঁ গতিকে যিয়ে নহওক আমি প্লেণ্টত জিন ট্ৰান্সফাৰ কৰিবলৈ হ'লে এগ্ৰ'বেক্টেৰিয়াম টিমেফিচিয়েন্স ল'ম এনিমেলত জিন ট্ৰান্সফাৰ কৰিবলগীয়া হ'লে আমি ৰিট্ৰ'ভাইৰেল ভেক্টৰ ল'ম আৰু যদি বেক্টেৰিয়াত জিন ট্ৰান্সফাৰ কৰিবলগীয়া হয় তেতিয়া আমি প্লাজমিড ইউজ কৰিম গতিকে এইদৰে বিভিন্ন প্ৰকাৰে আমি জিন ট্ৰান্সফাৰ কৰিব পাৰিম এতিয়া জিন ট্ৰান্সফাৰ কৰাৰ পিছত এতিয়া আমি জিনখিনি কিন্তু ট্ৰান্সফাৰ কৰোঁতে আমি আকৌ কেইটামান টেকনিক ল'ব লাগিব সেইখিনি টেকনিক তোমালোকক মই নেক্সট ক্লাছতহে ক'ব পাৰিম আজিতো টাইমৰ অভাৱ গতিকে ইন দ্য নেক্সট ক্লাছ আই উইল ডেছক্ৰাইব এবাউট হাউ ইনটু এ সুইটেবল হোষ্ট দ্য recombinant DNA is being produced can be transplanted or can be transferred. Okay, thank you the students for your support.